সকলো ভালে আছে। এতিয়া বাজিছে 11টা, মই গা পা ধুই আজৰি হ'লোঁ। আজি যাম নিজৰ বজাৰ কৰিবলৈ। তো ভাবিছোঁ আপোনালোককো দেখুৱাম ক'ত যা কি কিনো। ঠিক আছে, তেতিয়াহ'লে আহক। মই ওলাই ৰেডি হৈ লওঁ, ওলাই মেলি ৰেডি হৈ গ'লোঁ। একেবাৰে ডাবল ডাবল মাস্ক লগাই লৈছোঁ। ঠিক আছে, তেতিয়াহ'লে ইয়াতে আৰু বেছি কথা পাতি নাথাকোঁ, একেবাৰে বজাৰত লগ পাইছোঁ। ভালনে এইটো লৈ লওঁ। কিমানলৈ গৈ আছে? মইতো হাততে লৈ থাকিম নে কিবা এটা ল'ব আপুনি? আমি ফুটছো। ভালনে এইটো লগতে বাই ওৱান গেট ওৱান? নালাগে, হাতত লৈ থাকো। হ্যালো ব্লগার, আমি বিশাললৈ গৈছিলোঁ ঈদৰ কাৰণে কিবা কিবি খোৱা বস্তু আনিব।
তাত বহুত দেরি হয়ে গেল বহুত ভিড় আছিল এতিয়া দুটা বাজি গল মই যেহেতু রোজা রাখা নাই ভাত বনাব মন নাই এতিয়া ভাবিছোঁ একাপ চাহকে খাই লওঁ রেডিমেড পৰঠা আনিছিলোঁ পৰঠাখন অকণমান গৰম কৰি বাটাৰ লগাই খাই দিওঁ চাহ পানী খাই আজৰি হ'লোঁ মই একেবাৰে কাপোৰ চাপোৰো সলাই ল'লোঁ আমি আজি গৈছিলোঁ বিশাললৈ এনেই আমাৰ বিগ বজাৰে যোৱা হয় কিন্তু যোৱাৰ পৰা যাওঁতে তেনেকুৱা একো বস্তু নাপালোঁ কৰোণাৰ কাৰণে তো আজি আমি বিশাললৈ গ'লোঁ বিশালতো তেনেকুৱা একো নাই মানে চব ডাঙৰ ডাঙৰ পেকেট চেনীৰ পেকেট 5 কিলো ৰঙৰ গুড়িৰ পেকেট 5 কিলো 2 কিলো তাৰপিছত হালধি গুড়ি চব ডাঙৰ ডাঙৰ পেকেট চ' এইচব আনা নহ'ল আমাৰ এনেই কিবাকিবি স্নেক্স স্নেক্স আনিছোঁ আৰু এনেকুৱা বটল আনিছোঁ বটলত কিঠা আছে বাই ওৱান গেট ওৱান আমাৰ তাতে চোৱাই নহ'ল আমি ঘৰতে ইয়ে গম পালোঁ এটা বটল এনেই গ'ল এনেকুৱা প্লেট আনিছোঁ প্লেটটো আহিলে অকণমান বেকাৰ নিচিনা এখন তাৰপিছত এটা ষ্টেইনাৰ আনিছোঁ বস্তুটো থাকি ৰাখিবৰ কাৰণে এটা জাৰ আনিছোঁ এনেকুৱা আৰু ৱেপাৰ এডাল আনিছোঁ কিটচেনৰ শ্লেপ শ্লেপ চাফা কৰিবৰ কাৰণে আৰু আনিছোঁ মোৰ কাৰণে পাৰ্চ এটা এনেকুৱা বেছি দাম লোৱা নাই 199 লৈছে আৰু কণী আনিছোঁ এইটো কম্বো পেক হয় 30 টকা লৈছে আৰু বেলেগ তেনেকুৱা বস্তু আনা হোৱা নহ'লে কালি এবাৰ যাম বুলি ভাবিছোঁ আমাৰ ওচৰতে শিলপুখুৰীত এখন শ্বপিং চেণ্টাৰ আছে তাতে ভাল ভাল বস্তু পোৱা যায় তাতে এবাৰ যাম গতিকে কাপোৰ কানিও মোৰ তেনেকুৱা একো কিনা হোৱা নাই মিণ্টাটো অৰ্ডাৰ দিয়া আছে আৰু কালিও এবাৰ ওলাই যাম এবাৰ আনিলে আপোনালোকক নিশ্চয় দেখুৱাম ঠিক আছে তেতিয়াহ'লে ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ মোৰ ইফতাৰিও বনাব আছে যদি মোৰ ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু প্লিজ